হেল্ল' এভৰিৱান, মই এটা নতুন ডিছ এটা দেখুৱাম দেই। এই কেনেকৈ বনাম এইটো চাই গৈ থাকিব আৰু খাবলৈ বহুত ভাল লাগে খাবলৈ। এইটো চাই গৈ থাককচোন মই কি কি দি বনাই আছোঁ। এই ডিছটো বনাবলৈ মই 2টা কণী লৈছোঁ আৰু বেঙেনা 3টামান লৈছোঁ, পিঁয়াজ লৈছোঁ, আদা ৰচুন আৰু বিলাহী এটা, ধনিয়া কেইটামান আৰু জলকীয়া 2টামান। আৰু এইখিনি কণী 2টাৰ লগত মই সকলোখিনি মিলাই লৈছোঁ। কাটি থোৱা এয়া বিলাহী আৰু যিখিনি মানে কাটি ৰাখিছিলোঁ আৰু ধনিয়া, আদা ৰচুন সেইখিনি আৰু বেঙেনাকেইটাত মই নিমখ অকণমান দি সানি লৈছোঁ ধুনীয়াকৈ। টাৱাৰ এখন পাতি লৈছোঁ আৰু টাৱাৰখনতে তেল অকণমান দি বেঙেনাকেইটা ইলুটি শিলুটি কৰি আছোঁ। অলপ কিছু সময় সিজিবলৈ দিছোঁ। কণীখিনি দি দিলে বেয়া হ'ব, গতিকে আৰু বেঙেনাকেইটা অকণমান সিজাই লৈছোঁ। এইদৰে সকলোৱে বনাই খাইছেনে বাৰু? কিন্তু খুব ভাল লাগে খাবলৈ। অকণমান সিজিবলৈ দিব লাগিব। তাৰপাছত সিজাৰ পিছত আপোনাৰ এই গুলি থোৱা যিখিনি অমলেট, এই অমলেটখিনি এই বেঙেনাকেইটাৰ ওপৰত দি দিব, ঢালি দিব। এনেকৈ খাই পালে আপোনালোকৰ সদায় খাবলৈ মন যাব দেই। এই ৰেচিপিটো ইমানেই মজা লাগে নহয় খাবলৈ, আৰু নক'ব আৰু। বনাওঁতে মন কৰিছেনে বাৰু? বনাইছোঁ যে অকণমান ভাল লাগিব নিচিনা লাগিছেনে বাৰু? খাই চাবচোন, এনেকৈ বনাই ইমান ভাল লাগে নহয়, বহুত সোৱাদ লাগে খাবলৈ। অমলেটখিনি এইদৰে দি লোৱাৰ পিছত অমলেটখিনি অলপ সিজিবলৈ দিব লাগিব। সিজাৰ পিছত অকণমান মানে চামুচ এখনে লাহেকৈ লুটিৰ বাগৰ কৰি দিব লাগিব, ইলুটি কৰি দিব লাগিব। অলপ ইটো পিঠি অকণ সিজি আছে আৰু ওপৰ পিঠি অকণমান সিজিব লাগিব কণীখিনি, কাৰণ ডাঠ হৈ গৈছে ন। অলপ সিজি লোৱাৰ পিছত ইফাল কৰি উলটিয়াই ল'লোঁ। ঠাণ্ডা দিনত যে মুখত অকণমান জুতি নহ'লে, জুতি লগা কিবা খাদ্য বনাই নল'লে ভাতকেইটা পেটলৈয়ে নাযায়। অলপ উলিয়াই লৈ ইফালে অলপ সিজিবলৈ দিছোঁ। এয়া এই লাঠিকেইডাল যে বেঙেনা লাঠিকেইডালে বৰ ধুনীয়া কাম দিয়ে, কাৰণ সেই লাঠিকেইডালত ধৰি লুটিয়াবলৈ কাৰণে বহুত সহজ হয়। সেইকাৰণে এই লাঠিকেইডালৰ সৈতে মই এইদৰে বনাইছোঁ। কিমান মজা লাগিছে নহয়নে? ডিছটো দেখি খাওঁ খাওঁ লাগিছেনে আপোনালোকৰ? মুখৰ পানী পৰিছেনে বাৰু? মোৰ কিন্তু এবাৰ খাই পোৱাৰ পিছত আৰু ইমান ভাল লাগিল নহয়, গতিকে আপোনালোককো শ্বেয়াৰ কৰোঁ। সেইটো কাৰণে বনাই আপোনালোকলৈ শ্বেয়াৰ কৰি দিলোঁ। মোৰ এই ৰেচিপিটোৰ পৰা আপোনালোকৰ কেনে লাগিল জনাবলৈ নাপাহৰিব। আজিলৈ বাই বাই, ইমানত